চিৰাম অ আৰু এটা কথা পংকজ, মই কিন্তু খুব সৰহকৈ ভাত খাওঁ আকৌ পটাপট মানে। আজি পংকজে মোৰ লগত জলকীয়া খাব লাগিব। নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ। আজি মোৰ লগত পংকজ প্ৰীতম বৰুৱা। আজি আমি দুটাই এতিয়া লগে ভাগে ভাত খাম, দুটাই দুটা চেণ্ট্ৰেক্স হা। আৰু আজি আমাৰ কাঁহীত আছে মাংস, তৰকাৰী আৰু এটা এটা কণী। বহুতে মোক কয় যে আজিম যুগৰ লেখিয়াকৈ কিয় কয় আপুনি, কণী বুলি নকয় ডিম বুলি ক'ব পাৰে, বা মই কেতিয়াবা কেতিয়াবা কওঁ মানে কণী পিঠা, অমলেট বুলি ক'লেও হয় বুলি কয়। মানে মই যেনেকৈ কওঁ মানে তেনেকৈয়ে ভাল পাওঁ মানে কণী, কাৰণ এইটো মুৰ্গী কণী, হাঁহৰ কণী নহয়নে, একো নাই। বাৰু বন্ধুসকল, আপোনালোকে ভাত খালেনে? যদি বা নাই খোৱা খাই বৈ লওক। আৰু আমি ৰাতি ভাত মুঠি খাব লৈছোঁ, আশা কৰোঁ সকলোৱে ভালে আছে। আপোনালোকে খোৱা ভিডিঅ' চাই বহুতে বেয়া পায়, উপায় নাই আৰু শ্ৰীৰাম। মই মানে বেলেগ ভিডিঅ' বনাবলৈ শিকাগেই নাই, শিকিম আৰু লাহে লাহে। বাৰু আপোনালোকে কমেণ্টত জনাবচোন কেনেধৰণৰ ভিডিঅ'বিলাক পালে আপোনালোকে ভাল পায়, মই তেনেধৰণে ভিডিঅ'বিলাক দিবলৈ প্ৰয়াস কৰিম। আৰু এইফালে মোৰ প্ৰিয় জলকীয়াটো পংকজ নেমু, জলকীয়া লাগিব অকণমান, লাগে নকটিমান, গোটা গোটাকৈ দিলোঁ এটা, কাণত ধৰিছ নহ'ব, তেতিয়া তোক মই এটুকুৰা ভাঙি দিছোঁ, ঠিক আছে? তেতিয়াহ'লে বন্ধুসকল, আৰু লগত এঠাল ভেকুৰী তিতা চিৰাম। পংকজ কোৱা দেই, কেনেকুৱা পাইছা কি পাইছা নাজানো আৰু, সোধাই নিকাই এসাঁজ হয়নে চিৰাম ৰাম। এতিয়া পংকজ ইয়াত যে ভাইটিক যে দিলাহি বিপিএত, স্কুলত গৈ পইচা পাতি দিব লাগে নে কিনো? নালাগে নালাগে ন, খালি চৰকাৰী নহয়, মানে কিবা অনুষ্ঠান প্ৰতিষ্ঠানৰ জৰিয়তে চলাই আৰু। হয় হয়, ঘৰৰ সকলোৱে ভালে আছে? কেনেকুৱা পাইছা ভাত চব্জি? আমি আৰু এনেধৰণে আৰু তিতা ভেকুৰী খাবলৈ মন আছিল নেকি আৰু? জলকীয়া নোখোৱা, তিতা নোখোৱা, তুমি খোৱানো কি তেতিয়াহ'লে পংকজ? ধন্যবাদ, ভাল লাগিছে বন্ধুসকল। এইটো কণী, এইটো এনেকৈ ল'ব লাগে আৰু এনেকৈ ল'ব লাগে, ভাতটো লৈ এনেকৈ খাব লাগে। মজা, এদিন এনেধৰণে প্ৰয়াস কৰি চাবচোন আপোনালোকে পাৰে নে নোৱাৰে। তুমি নোৱাৰা,
পংকজ ভাত যাম ভাত কমান দিয়া পংকজক নাজুকীয়া মানুহৰ লেখিয়া কি কম ক শুয়ক তই ভাত কেইটা খুজিব নোৱাৰ নেকি বন্ধুসকল আপোনালোকে ভাবিব পাৰে এয়ে মই তই মোকে কিয় কথা পাতোঁ মানে মোৰ ভতিজা আৰু আমি এনেকৈ তই মোকে কথাটো পাতিলে মানে আপোন আপোন যেন লাগে পংকজক ভাত দিয়া কেতিয়াবা মই পংকজক গালিও পাৰোঁ গালি মানে আপোনালোকৰ সেনেকৈ পাৰি পোৱা নাই মোক যেনেকৈ পাৰে ভাল পাওঁ সেইটো কাৰণে দুআষাৰ কওঁ এইফালে নেমু টেঙা মোক নালাগে জান মই আকৌ নেমু বাকলিটো খাইহে ভাল পাওঁ দেয়া দেয়া যায় একদম পংকজ মোৰ হাতে মাংস দিলে বেয়া পাবি নি মমতে দি দিছো খোৱা হাতে মৰম লগাই চেনেহ লগাই কি বুলি এনে গান এটা আছিল না মনে আছে নাই আজিকালি নাই এইবিলাক কেতিয়াবা কেছেটত ওলায় মানে ইউটিউবত পায় এইবিলাক আজিকালি গানবিলাকত প্ৰায় বাজনাটোহে বেছি নাই আজিকালিও আছে ভাল গান বাৰু মাজে মাজে ওলায় কেইটামান গান ওলায় বেছি নোলায় বছৰত সেই কেইটাই গানেই ওলায় ভাল গান এটা এটা বা দুটা ভাইৰেল গান ওলায় পংকজ মই ভাত আজৰি কৰিলো বাৰু বন্ধুসকল মইতো খাই আদায় কৰিলো কাৰণ মই একদম পটাপট খাওঁ এতিয়া পংকজে খাই আছে পংকজে খাই থাকক মই পংকজ হাত ধুওঁ হা এতিয়া মোৰ
পেজত পংকজে ওলাই থাকক, পংকজে আজি কি বকি বকি খাই থাকে, খাই থাকক আজি বকিব নাজানো, গান এটা গাই গাই খাই থাক, সেইটো এতিয়া পচিবল নহয়, কাৰণ বাৰু যায় নহওক, তেতিয়াহ'লে ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। যিহেতুকে ভতিজা আৰু দদাই দুয়ে মনৰ কথা পাতিলোঁ কিছুমান, কাৰোবাৰ যদি মন যায় চাবলৈ চাব, মন নোযোৱাসকলে ওপৰলৈ ঠেলা মাৰি দিব, নহয়নে? এতিয়ালৈ বাই।